গভৰ্ণমেণ্ট মানে গভৰ্ণমেণ্টৰ তেতিয়া মানে কোনো হেৰিয়ে নাই যে কি কৰিব কি নকৰিব তেওঁলোকে একো ক'ত মানে কিবা এটা কৰাৰ কোনো ধৰণৰ ৰাস্তাই পোৱা নাই তেওঁলোকে অঁ ফেক্টৰীটো তেতিয়া সেই সময়ত মই ফেক্টৰীলৈ নানা মানুহ নাই এদিন দুলালক ধৰি লৈ গুচি আহিলোঁ সি আহি পেলাই যেতিয়া ফেক্টৰীটো চাই পেলাই ৱৰ্কাৰবিলাকে মানে বহি আছে ফেক্টৰী বন্ধ চবেই ধৰিলে আহে চামাৰিটাক সেই তাক কান্দিছে সি দুলালে মোৰ ফেক্ট্ৰীৰ ভিতৰত অঁ অঁ লিখিত আছে সেইবিলাক অঁ ভেজিটেজবুকত লিখি থৈ গৈছে মই গৈ এইবাৰ লাগিমগৈ হেৰি কৰিবলৈ গভৰ্ণমেণ্টক যে ফেক্টৰী খুলি দিব লাগে হেণ্ড টেন এইবিলাক এই বহুত মানে ফেক্টৰীলৈ তেতিয়া নাহা মানুহ নাই চবকে আনি দেখুৱাইছোঁ ফেক্ট্ৰিটো তাৰপিছত যি হওক পৰিস্থিতিটো উন্নতি হোৱা নাই আমি ৰাস্তাত ওলাব নোৱাৰা হ'লোঁ মানুহে ভাবে যে ইহঁত চোৰ ইহঁত বেয়া এইবুলি আমি গ'লোঁ গৈ এই তেতিয়া চতীশ কাকতি অসম ট্ৰিবিউনৰ এডিটৰ তেখেতে তেখেতক কওঁতে তেখেতে এটা দিলে ৰিজাইণ্ডাৰ কিন্তু চেলাইন চাৰ্টিফাইড বাই এক্সপাৰ্টছ বুলি এটা দিলে কিন্তু মানুহে এইটো কি মানিব তাৰপিছত এটা নহয় এটা বেয়া খবৰ আমাৰ বিষয়ে ওলাই আছে আৰু আমি আমি চোৰহে অমুখে তমুখে তাৰপিছত বহুত যেতিয়া মানে মোৰ মনটো খুব বেছি বেয়া হ'ল যেতিয়া কোনো ফালৰ পৰা ক'ত ক'তো কোনো সঁহাৰি নোপোৱা হ'লোঁ কোনো কোনো সহায় নকৰা হ'ল যে ফেক্টৰীটো বন্ধ হৈ থাকিল কি কৰিম কি নকৰিম এদিন বৰ দুখ মনেৰে গৈ মই মামা বুলি মাতোঁ এজন ভদ্ৰলোক তেখেত এম এল এ লক্ষ্য ধৰ্ষ চৌধুৰী সেইজন মানুহৰ নিচিনা টেলেণ্টেড মানুহ এজন মানুহৰ ভিতৰত যে ইমান গুণ থাকিব পাৰে নিজে এজন লিখক নিজে এজন শিল্পী নিজে এজন ভাৱৰীয়া নিজে এজন নাট্যকাৰ নিজে এজন ইমান ডাঙৰ ৰাজনীতিকবিদ সেই আৰু ধুতিখন পাঞ্জাৱীটো পিন্ধিয়ে আৰু ঘূৰি ফুৰে চাৰিওফালে আমি সেই সৰু সৰু কালি তেখেতৰ সন্ধিয়া সন্মিলনী পাতে লতাশিল খেলপথাৰত ইমান সুন্দৰ সন্ধিয়া সন্মিলনখন চাবলৈ ইমান ভাল লাগে গান গায় চিতাৰ বজায় মানুহে নাটক কৰে সন্ধিয়া সন্মিলনী পাতে এইবিলাক মানে সমাজ এখনক কেনেকৈ ভাল পথেৰে চলাই নিব পাৰি মানুহবিলাকক কেনেকৈ ভাল চিন্তা কৰাব পাৰি এই কথাটো লৈয়ে লক্ষ চৌধুৰী ডাঙৰে সদায় থাকিলে আৰু ইমান ইমান আনন্দ দিয়ে ৰাইজক মানে মানুহক যেন হোহোৱাটোৱেই তেখেতৰ কাম মানুহক যেন আনন্দ দিয়াটোৱেই তেখেতৰ কাম এইটোৱেই দেখিছোঁ মানে সদায় মানে লক্ষদ চৌধুৰী মই মামা বুলি মাতিছিলোঁ মই মোৰ মামা মামা মই দি সম্বন্ধন কৰিছিলোঁ সদায় এই এইটোৱেই কাম তেখেতে মানে খুব মৰম কৰিছিল মোক তাৰপিছত গৈ মামাৰ ওচৰত ওলালোঁগৈ ওলাই মামাক ক'লোঁ যে মামা মোৰ মন চন খুব বেয়া এই ঘটনা গোটেইখিনি আগ মানে একেবাৰে আগৰ পৰা শেষলৈকে গোটেইখিনি ঘটনা ক'লোঁ কেনেকৈ চেম্পুল দিছিলোঁ কেনেকৈ সেইটো ট্ৰায়েল হ'ল কেনেকৈ ট্ৰায়েলত খুব ভাল ৰিপ ভাল ৰিজাল্ট পালে পাই আমাক তেওঁলোকে এখন চাৰ্টিফিকেট দিলে আমি কেনেকৈ তাৰপৰা শ্বিলঙৰ পৰা আমি মানে এটা অৰ্ডাৰ কৰি আনিলোঁ তাৰপিছত এই কি কি ঘটনা হ'লে গোটেইখিনি কোৱাৰ পিছত তেওঁ এদিন মোক কলেজ এটা কাম কৰিবা এটা বটল মোক আনি দিবাচোন চেলাইনৰ বটল এটা চেলাইনৰ বটল নি পেলাই ফেক্টৰীৰ পৰা মই তেওঁক দিলোঁ তেওঁ কিয় বটলটোক বিচাৰিছিল মই নাজানো দেই তাৰ দুদিন পিছত নেকি মোক ফোন কৰিলে বা কালি ছটা বজাত আমি শ্বিলং যাব লাগিব ঠিক আছে ৰাতিপুৱা ছটাতে শ্বিলং যাব লাগিব গাড়ী লৈ গৈ মামাক লৈ আমি শ্বিলং পালোগৈ যেতিয়া মোৰ ভিনিহু লক্ষীপ্ৰসাদ গোস্বামী মিনিষ্টাৰ তেওঁৰ ঘৰলৈকে গ'লোঁ চিধা এই দুইজনে আলোচনা কৰিলে ক'লে নাই আজিতো ইয়াৰ ভিতৰতে মানে লক্ষধৰ চৌধুৰী ডাঙৰীয়াই চব খবৰবোৰ ল'লে তেওঁ মোৰ মুখেৰেহে শুনিছিল তেওঁ এনেকুৱা এজন মানুহ যে তেওঁ গোটেই কথাবিলাক চালি জাৰি চাইহে কাম কৰিব গতিকে প্ৰত্যেক জেগাৰ পৰা ৰিপৰ্টবিলাক ল'লে ক'ত কি হৈছিল কি নহৈছিল গোটেইখিনি কথা জানি লৈ খুব ভালকৈ মানে চব জানি লৈ তেওঁ আমি শ্বিলং গ'লোঁ কিন্তু এচেম্বলি চলি আছে তেতিয়া তাৰপিছতে কিবা ভিনদৌৰ লগত কথা পতা শুনিলোঁ যে ভিনদৌৱে ক'লে যে আজিতো নহ'ব আপোনালোকৰ কেনেকৈ হ'ব কাৰণ আজিটো মেডিকেলৰ কোনো হেৰি নাই গতিকে বোলে জিৰ' আৱৰ্ অঁ জিৰ' আৰ্থ হ'ব জিৰ' আৰ্থ হ'ব পাৰে এটা জিৰ' আৰ্থ থাকে নহয় এচেম্বলিত জিৰ' আৰ্থ হ'ব তাৰপিছতে আৰু মোক মামাই ক'লে মানে লখ চৌধুৰী ক'লে দে এটা তুমি এটা কাম কৰাচোন মইতো কমেই আৰম্ভ কৰিমেই কংগ্ৰেছৰ ফালৰ পৰা যদি কোনোবা এজনক তুমি ক'ব পাৰা ভালকৈ বুজাই দিব পাৰা কথাখিনি তুমি ভালকৈ বুজাই দিয়াচোন পাৰা যদি মই পটকৈ মনত খেলাল পুষ্পধৰ চলি আহিল তেতিয়া খুব কথা ক'ব পাৰা ভাল মানুহ শিৱসাগৰৰ এম এল এ তেখেত তাৰপিছতে তেখেতে মন্ত্ৰী নোপোৱাৰ কাৰণে অলপ খঙো আছিল চৰকাৰৰ ওপৰত তেখেতক গৈ লগ ধৰিলোঁ লগ ধৰি গোটেই কথাখিনি ক'লোঁ যে এই ঘটনা এই বাৰ্তা বোলে কোনে আৰম্ভ কৰিব বোলো লক্ষদূত চৌধুৰী কৰিবতো আৰম্ভ হ'ব অঁ অঁ মই চাবা তোমাক আজি কি কৰোঁ মই ঠিক কৰি দিম আজি আজি এই চৰকাৰখনক মই চেজ কৰি দিম এইবোলে আমি ওপৰত বহি আছিলোঁ তাৰপিছতে আৰম্ভ হ'ল আৰু লক্ষদূত চৌধুৰী কিন্তু আমি বহি থকা দেখি লক্ষদূত চৌধুৰী আমাক চকুৰে ইংগিত দিলে তোমালোক নাথাকিব যোৱা বুজিলোঁ আৰু তেওঁৰ আকাৰ ইংগিতে হয় বেয়া হয় আমাৰ কথা পাতিব আমি তাতে বহি থাকিলে অলপ দেখাত বেয়া দেখি হাঁ সেইকাৰণে আমি ওপৰৰ পৰা নামি আহিলোঁ নামি আহি আমি আৰু মোৰ আমাৰ আগত এতিয়া আছিল আমি মানে এনেকুৱা চিফ মিষ্টাৰ টিপ মিষ্টাৰ ভাবিবলৈ নাই আৰু আমি আমি এনেই বাথৰুমলৈ গ'লেও চিফ মিষ্টাৰ বাথৰুমটোলৈকে যাওঁ তাৰপিছতো মই বাথৰুমটোৰ পৰা ওলাই আহিছোঁ এই মহন্দ্ৰমণ চৌধুৰী সময়ত সেই চলিহাৰ খুব অসুখ মহন্দ্ৰমহন চৌধুৰীৰ চিফ মিষ্টাৰৰ চাৰ্জত আছে তে মোক কৈছে হা ফুকন তুমি বোক কোৱা নাই এগিলা কথা ক'ব লাগিছিল মইতো জানিব লাগিছিল এগিলা কথা মই কিয় কোৱা নাই এনেকুৱা ডাঙৰ কথা এটা হৈ গৈছে মোক কিয় কোৱা নাই মইতো চলিহাকতো কৈছোঁ গোটেইখিনি কথা আপোনাক আৰু কি বেলেগে ক'ম আপুনি মই জানাম বুলি ভাবিছোঁ আপুনি এহ বৰ বেয়া কথা এটা হৈছিল বৰ বেয়া কথা হৈছিল মোক কমাই লাগিছিল তুমি তাৰপিছত আৰু মই ওলাই আহিলোঁ গুচি গ'লো বাহিৰলৈ গ'লোঁ গৈ এচেম্বলীত এতিয়া শেষ হ'ল মই গধূলি আহি আকৌ এচেম্বলি এচেম্বলীলৈ আহিছোঁ আহোঁতে দূৰত দেখিছোঁ নৰেশ ৰাজখে এতিয়া আছাম ট্ৰিবিউনৰ ৰিপৰ্টাৰ আৰু লগত ষ্টেনলি নিকলছ লৈ নিছিল নিকলছৰ পিছলৈ মোৰ মানে খুব বন্ধু হৈছিল সাংঘাতিক বন্ধু হৈছিল এই মোৰ ঘৰতে থাকে আহিলে মানে মেঘালয়া হোৱাৰ পিছত মোৰ লগত খুব বন্ধুত্ব হৈছিল সেইকাৰণে যিহক তাৰপিছতে দুয়োটা আহিছে তে নহয় চাছখাই ক'লে মোক বাপ বুলি মাতে দেই ঘৰত মাত নাম বাপ মোৰ বাপ বুলি মতে বাপ বাপ তোমাৰ আজি তুমি ইয়াত জিকি গ'লা তুমি এচেম্বলিত জিকি গ'লা আজি কিন্তু তোমাৰ কাম নহয় বোলো কিয় নহ'ব দাদা কাম নাই তোমাৰ কাম নহয় মই ৰিপৰ্ট টিপৰ্ট চব পঠিয়াই দিছোঁ কিন্তু কাগজে তোমাৰ খবৰ নোলিয়াই তাৰমানে তেওঁ ভিতৰ ভিতৰি জানিছিল তেওঁ মোক মনে মনে তেওঁ ক'লে তুমি এটা কাম কৰা মহেন্দ্ৰমোহন চৌধুৰী তাই এটা ফোন কৰাই দিয়া তেতিয়া এডিটৰ আছিল সতীশ চন্দ্ৰ কাকতি ফোন কৰাই দিয়া তেতিয়াহ'লে তোমাৰ কিবা এটা হ'ব পাৰে তেওঁ গ'লোঁ তাৰপৰা ওলাই পেলাই মহন্তো চৌধুৰীৰ ঘৰ পালোঁগৈ মহোজ চৌধুৰী নাই তেওঁ চিফ মিনিষ্টাৰ চাৰ্জত আছে তেওঁ ক'ৰবাত খাচীয়া গাঁৱলৈ কিবা লেকচাৰ দিব গৈছে ক'ৰবাত মিটিং আছে গৈছে ৰৈ আছোঁ ৰৈ আছোঁ খাপ পিটি ৰাতি দহ বাজিত দহ বজাত তেওঁ আহি ওলাইছেহি আহি এতিয়া মই হয় কি হ'লহা তেওঁ বৰ বৰ ভাল মানুহ আছিল মহোজ চৌধুৰীৰ নিচিনা মানুহ মই পোৱা নাই জীৱনত আৰু তাৰপিছতে বৰ নমস্য ব্যক্তি আছিলে কি হ'লহা কি ৰয়ে কি হ'ল তোমাৰ মই বোলো নাই এনেকুৱা এটা ঘটনা হৈছে কালি এনেকুৱা আজি অঁ গম পাইছোঁ নহয় খুব ভাল কথা হৈছে খুব মই বোলো নহয় ভাল নহয় আপুনি এতিয়া আছাম ট্ৰিবিনত ফোন কৰি কৈ দিয়ক এডিটৰক যাতে নিউজটো কালি ফ্ৰণ্ট পেজত ভালকৈ দিয়ে নহ'লে আৰু আমাৰ মানে কামটো নহ'ব নহয় ৰাইজেতো নাজানিব আমি যে চোৰ নহয় আমি এতিয়ালৈকে চোৰ হৈ আছোঁ নহয় হ'ব দিয়া এইবুলি পটকৈ ফোনটো দাঙি আৰু এডিটৰক কৈ দিলে যে কালি যাতে এইটো আৰু নিউজ ফ্ৰণ্ট পেজত ওলাই তেওঁলোকৰ খুব ভালকৈ পিছদিনাখন আৰু আমি মই ৰাতি আহি এঘাৰটা পঞ্চলিছ নে বাৰটা বজাত আহি ঘৰ সোমাইছোঁ ইমান কষ্ট কৰিছোঁ তেতিয়া মানে পিছদিনাখন ঈশ্বৰৰ ইচ্ছাত আৰু আছাম ট্ৰিবিউনত ওলাইছে ড্ৰাগছ ইণ্ডিয়া মেলাইন বাই কম্পিটিটছ তাৰপিছত বোধহয় মানে চৰকাৰৰো গাওঁ উঠিল উঠি তেওঁলোকেও কিবা পেষ্ট্ৰীৰত আকৌ চেলাই নি টেষ্ট কৰালে তাতো ৰিপৰ্ট খুব ভাল ওলাল গতিকে সেই তাৰ পিছৰ কেইদিন প্ৰচিডিংছত মানে এচেম্বলিত মানে ড্ৰাগছ ইণ্ডিয়াই ড্ৰাগছ ইণ্ডিয়া মানে কিবাকৈ নামটো বাঢ়িব লাগে নামটো হ'ব লাগে সৎ সৎ সত্যটো ওলাই আহিব লাগে সেই যে দিন ঘূৰিল মই আৰু পিছলৈ চাব লগা নহ'ল সেই যে মানে দিন ঘূৰিল পিছলৈ চাব লগা নহ'ল এই তেতিয়াৰ পিছৰ পৰা আৰু মানে এনেকুৱা হ'ল যে ড্ৰাগছ ইণ্ডিয়াৰ চেলাইনটো নহ'লেই নহয় আৰু এইটো নহয় যে অকল চেলাইন বনাইছিলোঁ আমি বা আই বি ফ্লুইড বনাইছিলোঁ আচলতে এইটো আই বি ফ্লুইড হয় আমি আমি নাৰ্কটিক ড্ৰাগ পেথিডিন মৰফিনৰ নিচিনা ঔষধ বনাইছিলোঁ আৰু আপুনি শুনি আচৰিত হ'ব মই কলিকতাৰ প্ৰডাকশ্যন মেনেজাৰ চিফ কেমিষ্ট এইবিলাকক এৰি দিলোঁ দি নলবাৰীৰ ভিতৰৰ ল'ৰা বি এছ চি বি ফাৰ্ম এনেকুৱা ল'ৰাবিলাকক প্ৰশিক্ষণ দিলোঁ দি তেওঁলোকৰ সৈতে কাম কৰিলোঁ অইনে নালাগে আমাৰ বিৰুদ্ধে খুব লিখি আকৌ এবাৰ লিখিছিল এই আমাৰ বিৰুদ্ধে এই যে পিছফালে হাৰত দি পেলাই যে আপোনাৰ তলটো মাৰি লয় এনেস্থেটিক বুলি কয় সেই তেনেকুৱা এনেস্থিতিকো আমি বনাইছিলোঁ ইয়াত আমি কৰিব নোৱাৰিম বুলি কৈছিলোঁ আমি পিছত আমাৰ সেইটোৱে চবতকৈ বেছি পপুলাৰ হ'ল আমাৰ সেইটো লয় চবেই যি হওক কিন্তু আমি আমাৰ ভাল সময় আহোঁতে আহোঁতে আমাৰ ফেক্ট্ৰিটো জুই জ্বলি পুৰি গ'ল এই জুই জ্বলি পুৰি যোৱাৰ পিছত মই আপুনি আচৰিত হ'ব এইখিনিতে এইখিনিতে আৰু অলপ আগতীয়াকৈ কথা মানে আগৰ কথা অলপ সংযোগ কৰিব লাগিব দেই অসমত আন্দোলন হ'ল বিৰাট ডাঙৰ আন্দোলন হ'ল সেই আন্দোলনত সোমাই পৰিলোঁ মই পৰি মানে ব্যৱসায় বাণিজ্য ক'ৰবাত থাকিল আৰু তেতিয়াতো অসম মানে খালী ভৃগু ভৃগু প্ৰফুল্ল ভৃঘু প্ৰফুল্ল ভৃঘু প্ৰফুল্ল অসম মানে অন্য কথা নাই আৰু ভৃঘু প্ৰফুল্ল তল পাৰ অসম আৰু আমি সেই ঢোট সোমাই গ'লোঁ সেই সোমাই পৰি মই মানে আমিও জাগৃতি বুলি এটা অনুষ্ঠান কৰিলোঁ স্বৰ্গীয় আমাৰ আমাৰ অজিত শৰ্মা ডাঙৰীয়া এম পি দিনেশ শৰ্মা এম পি মই নহয় মই ক'ব খুজিছোঁ কি মই মোৰ কথাখিনি কথাখিনি মই কওঁ মানে আন্দোলনত লাগি পৰিলোঁ লাগি পৰি মানে মোৰ ব্যৱসায় থানমান হৈ গ'ল মানে থানমান হৈ গ'ল আমি এখন মেমৰিয়েল নাম বনাই উলিয়ালোঁ জাগৃতি বুলি এটা অনুষ্ঠান কৰিলোঁ বীৰেন্দা মানে ডক্টৰ বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্যী তেওঁৰ সভাপতি হ'ল মই ছেক্ৰেটেৰী হ'লোঁ মোৰ অফিচটো মোৰ চেম্বাৰটো হৈ গ'ল এই জাগৃতিৰ অফিচ জাগৃতি বুলি অনুষ্ঠানটো তাৰপিছত সেই তাতেই আমাৰ মানে গোটেই কাম কাজ মানে অফিচ ব্যৱসায় কাম মোৰ চোৱা বেলা নাইকিয়া হৈ গ'ল গতিকে কোনে ক'ত কি কৰিছে ব্যৱসায় মই গম নাপাওঁ তাৰপিছত এই যে তাৰপিছত প্ৰফুল্ল ভিগুহঁত সববিলাক আহি মোৰ ঘৰতে থকা হ'ল আণ্ডাৰগ্ৰাউণ্ড হেডকোৱাৰ্টাৰটো সেই জু ৰ'ডৰ মোৰ ভাড়াঘৰটোতে হ'ল তেওঁলোক তাতেই থাকে ইমানবিলাক বিছ বাইছজন ল'ৰা মোৰ ৱাইফে ৰাণী বাৰী খোৱাব লাগে যি হওক এই এইটোতে লাগি থাকিলোঁ তাৰপিছত যি হওক আল্টিমেটলি মই আৰু গভমেণ্ট অফ ইণ্ডিয়া আৰু আছুৰ মাজত মিডিয়েটৰ কামখিনি ময়ে কৰিবলগা হ'ল তেওঁলোকক লগ লগাইও দিলোঁ মই কথা বাৰ্তাও হ'ল ইয়াৰ ভিতৰত যেতিয়া আন্দোলন লাহে লাহে সাম কাটিলে আৰু এই যে মানে আন্দো আন্দোলনৰ মানে শেষ কৰিব লাগিব আন্দোলনটো মানে যাতে সামৰি আনিব লাগিব এইখিনি কথা লৈ পেলাই তেওঁলোক বৰ চিন্তাত পৰিছিলে প্ৰফুল্লত ভিঙুহঁত তেতিয়া মোৰ ঘৰতে থাকে এদিন তেওঁলোকক বৰ মানে দুখ লগা অৱস্থাত দেখিলোঁ গোটেইকেইটা মুখকেইখন শুকান এতিয়া কি কৰিব কি নকৰিব মানে আন্দোলনটো হেৰি হৈ আহিছে ক্ৰমক্ৰমে শেষ হৈ আহিছে যেতিয়া তেতিয়া মই ক'লোঁ যে নহয় তোমালোকে এটা কাম কৰা ইন্দিৰা গান্ধীৰ লগত কথা পাতিব লাগিলে তোমালোকে অলপমান পলিটিকেলি যাব লাগিব তেওঁলোকেতো পলিটিক্সৰ নামেই নুশুনে তেতিয়া মই বোলো তোমালোকে শৰৎ সিঙৰ লগত কথা পাতা শৰৎ সিঙৰ ডাঙৰীয়া তেতিয়া ছ'চিয়েলি বয়কো থৈ আছে তেওঁৰ কাষতে মোৰ ঘৰটো মোৰ লগত বৰ খুবেই ভাল সেয়া প্ৰথমে নামানে পিছৰ দিনবা মানিলে শৰত সিঙক মাতি লৈ আহি পিছদিনাখন গোটেই দিনটো তেওঁলোকে শৰৎ সিঙৰ লগত আলোচনা কৰিলে আৰু দুপৰীয়া ভাত খালোঁ শৰৎ সিঙৰ লগত একেখন টেবুলতে মোৰ ঘৰত ভাত খাইছে গধূলি লৈ তেওঁলোকৰ মনটো খুব ফূৰ্তি মানে শৰৎ সিঙৰ পৰা বহুত কথা শিকা বুলি কয় এনেকুৱা ধৰণৰ কামো মই কৰিবলগা হৈছিল এখন ভৃগুফুকনকে আন্দোলন কৰিবলৈ গাড়ী এখনেই দি দিব লগা হ'ল এই পেট্ৰল গাড়ী টকা পইচা মানে চব তাতে দিব লগা হ'ল যাৰা মানুহে এতিয়াও জানে চব সকলো খৰচ চব মোৰ খৰচ এই এইবিলাক কৰি মেলি পিছলৈ দেখিলোঁ যে মোৰ ব্যৱসায়টো অৱস্থা খুব বেয়া মানে মোৰ যদি এটকা মূলধন আছে ধাৰ আছে দহ টকা এনেকুৱা এটা অৱস্থা লৈ গ'লগৈ মানে এতিয়া সেই ধাৰবিলাক মই ক'ত কেনেকৈ মানিম বা সেই সেই বাই দেট টাইম কিন্তু এইট্টি ফাইভ হৈ গ'ল আৰু ভীগু প্ৰফুল্লহঁতে মানে চৰকাৰ কৰে আৰু কৰিলেই প্ৰায় মই কিন্তু তেওঁলোকৰ ওচৰলৈ আৰু চৰকাৰখনো মোৰ ঘৰতে গঠন কৰি দিব লগা হ'ল ন মাইলৰ ঘৰত তেওঁলোকেতো চৰকাৰ গঠন কৰিব নাজানে তেওঁলোক মোৰ ওচৰলৈ আহিল আহোঁতে আমি তাতে চৰকাৰখন গঠন কৰি দিলোঁ তাৰপিছত মই বোলো নহয় মোৰ মই মোৰ ফেক্টৰীতে মই লাগিব লাগিব এতিয়া মই বহুত অংক কৰি চালোঁ মোৰ কেইবাটাও ডিভিজন আছিলে বহুত বেলেগ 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 বিজনেছ আছিলে মই দেখিলোঁ এইবিলাক বিজনেছত যদি মই লাগি থাকোঁ তেতিয়া মই এই এই যে ইমান লাখ লাখ টকা মোৰ ধাৰ হ'ল এই ধাৰবিলাক মই মাৰিব নোৱাৰিম গতিকে মই অংক কৰি দেখিলোঁ যে মই যদি মোৰ উদ্যোগটোত মই লাগি থাকোঁ উদ্যোগটোত যদি বিকাশ ঘটাব পাৰোঁ হয়তো মই এই মোৰ ইমান ধাৰ মই অলপ অলপকৈ মাৰিব হয়তো পাৰিম সেইকাৰণে মই ঠিক কৰি সেই এজেঞ্চি ডিভিজনবিলাকৰ পৰা কিছু মই সময়বিলাক আৰু নিদি মই উদ্যোগত লাগি গ'লোঁ হাতে কামে লাগি গ'লোঁ নিজে গ'লোঁ গৈ দেখিছোঁ তাত ডেৰশ মানুহ কাম কৰে হুলস্থুল দুটামান ইউনিয়নছ একেবাৰে সদায় ইটো সিটো গণ্ডগোল এই উদ্যোগৰ কামবিলাক জানিবলৈকে মোৰ তিনিমাহ লাগিল লাগি লাহে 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 কিছুমান মানুহ কমালোঁ তাৰপিছতে কিছুমান নতুন নতুন ছিষ্টেমছ আনিলোঁ নতুন নতুন ইন'ভেশ্যনছ কৰিলোঁ তাৰপিছতে বহুত কিতাপ কিনি কিনি পঢ়িব লগা হ'ল বহুত কথা নতুন নতুন শিকিব লগা হ'ল এইবিলাক কৰোঁতে কৰোঁতে মোৰ মানে ফেক্টৰীটো জানোতেই মোৰ বহুত সময় গ'ল যি হওক ফেক্টৰীটো লাহে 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 ফেক্টৰীটো মানে কিছু উন্নত হ'বলৈ আৰম্ভ কৰিলে আৰু কৰোঁতে ভাগ্য বেয়া ফেক্টৰীটো দুই জ্বলি পুৰি গ'ল এতিয়া আমাৰ ক ক'লফায়াৰত ব্ৰইলাৰ আছিল কয়লাৰ দি চলাই ব্ৰইলাৰ গতিকে তাৰ কিবা মানে ক কয়লা উলিয়াওঁতে অঙঠা উলিয়াই পেলাই বোধহয় পৰিল কোনোবা ফালে কাগজ আছিলে তাত জুই লাগিল লাগি তেনেকৈ গোটেই পৰিল কিন্তু আচৰিত হ'ব আপুনি যে তিনিদিনমান চাৰিদিনমান মোৰ মোৰ মানে চেইন চেইন আছিল বুলিব লাগে তাৰপিছত আমি হঠাতে ঠিক ঠাক কৰি লৈ আৰু মোৰেই ফেক্টৰী ৱৰ্কাৰ এজন তেওঁৰ নাম অকণ চন্দ্ৰ ভূঞা তেওঁ বৰ আগভাগ ল'লে লৈ আমি দুইজনে মিলি আমি এটা ফেক্টৰী আমাৰ যিটো কেণ্টিন আছিলে বৰ ডাঙৰ কেণ্টিন এটা আছিল বোলে নাই ইয়াতে আমি এনেকৈ এনেকৈ গোটেই এটা এখন ড্ৰয়িং বনাই আমি ফেক্টৰীটো আৰম্ভ কৰিম তিনিমাহ একৈছ দিনৰ ভিতৰত আমি এটা নতুন ফেক্টৰী বনাই উলিয়ালোঁ এইটো এটা ৱৰ্ল্ড ৰেকৰ্ড হ'ব যদি চাই তিনিমাহ একৈছ দিনৰ মূৰত আমি ফেক্টৰী বনাই উলিয়ালোঁ তিনিমাহ বাইছ দিনৰ দিনা সিদিনাখন ভাৰত বন্ধ আছিল কিন্তু মই আকৌ অলপ পঞ্জিকা চঞ্জিকা চাবও জানিছিলোঁ মানুহৰ এই এষ্ট্ৰলজিটোও কৰিছিলোঁ অকণমান গতিকে এইবিলাক চাই চিতি দেখিলোঁ দিনটো এনেকুৱা বৰ ভাল গতিকে হেৰি কৰোঁ পাঁচটালৈকে ভাৰত বন্ধ আছে আমি ছটাৰ পৰা আৰম্ভ কৰিম চবকে ক'লোঁ ৱৰ্কাৰবিলাকক অঁ হ'ব আহিল ছটা বজাত আমি ফেক্টৰী আমি নতুন ফেক্ট্ৰিটো কাম আৰম্ভ কৰিলোঁ আৰু তাৰ পিছ মানে সেইদিনাখন গোটেই ভাৰত আমাৰ অসম চৰকাৰৰ ডাইৰেক্টৰ হেল্থ চাৰ্ভিচকে আৰম্ভ কৰি চববিলাক ড্ৰাগ কণ্ট্ৰলাৰ টংক্ৰলাৰ চব আহিছে তেওঁলোকৰ খুব ফূৰ্তি আৰু মানে ফেক্ট্ৰীটো চাই ইমান নতুনকৈ ধুনীয়াকৈ বনাই ল'লোঁ যে মানে আৰু এই এই যে যিখিনি আমাৰ এক্সপিৰিয়েঞ্চ হ'ল আগৰ ফেক্ট্ৰিত কাম কৰি পেলাই সেইবিলাকত কি কি অসুবিধা আছিল সেই অসুবিধাবোৰকে আঁতৰ কৰি পেলাই একে সুন্দৰকৈ বনাই ল'লোঁ আৰু মিউজিক ছিষ্টেম টিষ্টেম দি মানে যাতে কাম কৰি থাকোঁতে ৱৰ্কাৰবিলাকে মিউজিক শুনি থাকিব পাৰে এনেকুৱা কিছুমানো কৰিলোঁ কৰি আমি ফেক্টৰীটো আৰম্ভ কৰিলোঁ কৰি তাৰপিছলৈ যা পিছলৈ পিছুৱাই চাব লগা নহ'ল প্ৰথম ভাৰত চৰকাৰৰ নেচনেলী প্ৰডাক্ট নেশ্যনেল প্ৰডাক্টিভিটি হেৰিৰ পৰা এখন চিঠি আহিল যে তোমালোকে এই এই কামকেইটা কেনেকৈ কৰিলা মোৰ এতিয়াও মনত আছে চিঠিখন মই এক নম্বৰ কথা হৈছে যে আগে তোমালোকৰ কয়লা লাগিছিল মাহত চাৰি ট্ৰাক এতিয়া তোমালোকৰ কয়লা লাগে মাত্ৰ ডেৰ ট্ৰাক কিন্তু আগে যদি তোমালোকে দিনেও দুহেজাৰ বটল বনাইছিলা এতিয়া তোমালোকৰ প্ৰডাকশ্যন হৈ গৈছে চাৰে তিনি হাজাৰ বটল চাৰি হেজাৰ বটল এইটো কেনেকৈ সম্ভৱ হ'ব পাৰে কয়লা লাগিছিলে চাৰি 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 ট্ৰাক কয়লাত তোমালোকে বনাইছিলা দুহেজাৰ বটল আজি ডেৰ ট্ৰাক বটলত তোমালোকে চেলাইন বনাইছা চাৰে তিনি হাজাৰ বটল সম্ভৱপৰ হ'ব পাৰে আচ্ছা আগে তোমালোকৰ এশ বটল বনালে পঁচিছটা বটল বিছটা বটল বেয়া ওলায় নানা ধৰণৰ ডিফেক্ট ওলায় এতিয়া দেখা গৈছে যে সেইটো ক'ৰবাত এশ বটলত এটা বা দুটা বটল বেয়া ওলায় এইটো কেনেকৈ সম্ভৱপৰ হ'ব পাৰে এইটো কেনেকৈ হ'ল তিনি নম্বৰ তিনি নম্বৰ আহিল যে তোমালোকৰ আগৰ বিজুলীৰ বিল আহে পাঁচ হাজাৰ টকা এতিয়া বিদুলীৰ বিল আহিল ডেৰ হাজাৰ টকা এইটো কেনেকৈ সম্ভৱ এইবিলাক এনেকৈ তেওঁলোকে পাঁচ চাৰিটা পাঁচটাত মানে প্ৰশ্ন সুধি পঠিয়ালে মই এইটো হ'ল নেশ্যনেল প্ৰডাক্টিভিটি কাউঞ্চিলৰ পৰা তেওঁলোক মানে আচৰিত হৈছে এইটো কেনেকৈ সম্ভৱপৰ হ'ব পাৰে ত' মই তেতিয়া মোৰ ল'ৰাটো দিয়া আছিলে সি শ্বিলঙৰ আছাম ৰাইফলছ পাব্লিক স্কুলত পঢ়ি আছিল মই বোলো চিঠিখন মই এতিয়া মানে কিমান ব্যস্ত থাকোঁ যে মানে মই ফেক্টৰী ৱৰ্কাৰটোৰ লগত একেলগে বটল ধুইছোঁ মই এইটো নহয় যে মই মানে তাত ফেক্টৰীটোত গৈ পেলাই মই ৰুমটোত বহি মই অকল অফিচৰ কাম কৰি থাকোঁ নহয় মই গৈয়ে ফে ফেক্টৰী ৱৰ্কাৰৰ লগত সমানে কাম কৰোঁ একে মানে মই শিকিব লাগিব জানিব লাগিব ট্ৰেডটো কি বস্তু কি কথা কি বঁটা আৰু সকলোৰে প্ৰব্লেমবিলাক চব আলোচনা কৰোঁ আৰু মই ইয়াতে দেখিলোঁ যে এই ৱৰ্কাৰখিনিক মানে চেলাইন বনোৱা কাৰখানাত চবতকৈ ইম্পৰ্টেণ্ট কথা হৈছে হাইজেনিক কণ্ডিশ্যনছ প্ৰত্যেকটো ষ্টৰতে যদি খুব ভালকৈ হাইজেনিক কণ্ডিশ্যনটো মেইনটেইন কৰা যায় তেতিয়াহ'লে দেখা যাব যে আপুনি প্ৰডাক্টটো খুব ভাল ওলায় খুব ভাল ওলায় আৰু সেইকাৰণে মই এটা কেণ্টিন কৰিলোঁ ফেক্ট্ৰিটোত আৰু ৱৰ্কাৰবিলাকৰ লগত একেলগে ভাত খাওঁ কিয় যাতে তেওঁলোকে হাতখন গা মানে ভাত খোৱাৰ আগতে হাতখন চাবোনেৰে ভালকৈ ধুৱে ভাত খাওঁতে যাতে টেবুলখনত বেয়াকৈ লেতেৰাকৈ নে ভাত চাত নেপেলাই চাফাকৈ খায় সুন্দৰকৈ খায় এইবিলাক কথা পৰ্যন্ত মই তেওঁলোকক ধৰা হ'লোঁ মানে তেওঁলোকৰ লগত বন্ধুৰ নিচিনা হৈ গ'ল আৰু মই এটা নতুন টেকন'লজি উলিয়াইছিলোঁ নতুন এটা মানে মেনেজমেণ্ট পেটাৰ্ণ উলিয়াইছিলোঁ টেকন'লজি নহয় চৰি মেনেজমেণ্ট পেটাৰ্ণ উলিয়াইছিলোঁ টেকন'লজিটো বেলেগ বস্তু সেইটো হৈছে ট'টেল মেনেজমেণ্ট বাই ৱৰ্কাৰছ মানে মই ৱৰ্কাৰখিনিৰ লগত একেলগে বহি লওঁ তেওঁলোকৰ ৰিপ্ৰেজেণ্টেটিভ থাকে তেওঁলোকৰ গ্ৰুপ গ্ৰুপৰ পৰা ৰিপ্ৰেজেণ্টেটিভ থাকে তেওঁলোকৰ লগত একেলগে বহি লওঁ যে আমাৰ আজি ফেক্টৰী প্ৰব্লেম এইকেইটা হৈছে এইকেইটা কেনেকৈ চল্ভ কৰিম ইনক্লুডিং ফাইনেন্সিয়েল প্ৰব্লেম এইটো এটা একদম নতুন কনচেপ্ট আছিল আৰু এইটোৰ কাৰণে মোক এবাৰ এখন ইণ্টাৰনেশ্যনেল কনফাৰেন্সত মাতিছিল ছুইজাৰলেণ্ডত তাত মোক এইটোৰ ওপৰত লেকচাৰ দিব দিছিল হোৱাট ইজ দিছ কনচেপ্ট ট'টল মেনেজমেণ্ট মেনেজমেণ্ট বাই ৱৰ্কাৰছ এইটো কিন্তু মই হাণ্ড্ৰেড পাৰ্চেণ্ট ছাকচেছফুল হৈছিলোঁ মানে ফেক্টৰী ৱৰ্কাৰবিলাকে তেতিয়া কোনেও ফাঁকি নিদিয়ে মানে মই যেতিয়া ফেক্টৰী এৰিছিলোঁ তেতিয়া মোলৈ এখন চিঠি দিছিলে ৱৰ্কাৰবিলাকে তেওঁলোকে লিখিছিলে মই মই দেখুৱাব পাৰোঁ কেতিয়াবা এতিয়াও থৈ দিছোঁ ভাইখন যে আপুনি নোহোৱাৰ কাৰণে আমাৰ আৰু ইয়ালৈ আহিবলৈ মন নগছে আপুনি আকৌ কেতিয়া আহিব ফেক্টৰীলৈ আমি মানে ৰাতিপুৱা ঘৰলৈ গৈ শান্তি নাপাওঁ কেতিয়া ৰাতিপুৱা গৈ আকৌ ফেক্টৰী ওলাওঁ সেইটো কি হ'ল মই নহয় এইটো ফেক্টৰীটো বন্ধ কৰাৰ অন্য কাৰণ নাই বন্ধ কৰাৰ কাৰণটো এটা কথা হ'ল টেকন'লজিটো চেঞ্জ হ'ল আচলতে মানে আপুনি জানে যে গ্লাছ বটল আগতে যিটো গ্লাছ বটলৰ টেকন'লজি আছিল সেই টেকন'লজিটো উঠি গ'ল এতিয়া প্লাষ্টিক আহি গ'ল আৰু সেই প্লাষ্টিকৰ টেকন'লজি যদি ফেক্টৰী এটা মই কৰিব লাগে তেতিয়া মই যথেষ্ট বয়স বাঢ়িও গ'ল মোৰ আৰু মই মোৰ মাজতে অলপ অসুখ বিসুখ হ'ল হোৱাৰ পিছত তেতিয়া মই ফেক্টৰীটো মোৰ জোঁৱাই দিব লগা হ'ল তেওঁ তেওঁ আচলতে তেওঁৰ কামো বহুত গতিকে একেলগে গোটেই চবফালে চম্ভালিব নোৱাৰে আৰু এইটো চেলাইন ফেক্টৰীটো এনেকুৱা এটা বস্তু য'ত মানে ফুল এটেনশ্যন দিবই লাগিব এজন মানুহে মনে প্ৰাণেই লাগি থাকিব লাগিব তাত মানে অঁ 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 একেবাৰে অঁ গতিকে তাত মানে তেওঁৰ কাৰণে সেইটো সম্ভৱপৰ নহ'ল আৰু ময়ো তেতিয়া আৰু অলপ ঢিলা হৈ গ'লোঁ আৰু ময়ো মানে তেনেকৈ কৰিবলৈ আৰু টান পালোঁ যে এতিয়া আকৌ দহ কোটি বা পোন্ধৰ কোটি বা বিছ কোটি টকা ধাৰ কৰি লৈ আকৌ এটা নতুন টেকন'লজিৰে নতুন ফেক্টৰী বনাম সেইটো মানে মই নাভাবিলোঁ আচ্ছা তেতিয়া আমি সেই প্ৰথমবাৰ নেশ্যনেল ক'লোঁ যে সেই যে ইনকুৱাৰী কৰিলে সেইবাৰ প্ৰথম নেশ্যনেল এৱাৰ্ডটো পালোঁ ফাৰ্ষ্ট নেশ্যনেল এৱাৰ্ড তাৰপিছত আপোনাক যিটো মই যিটো যিটো মই চবতকৈ গৰ্ব কৰিব পাৰোঁ গৰ্ব কৰাৰ মোৰ বস্তুটো এটাই মই গৰ্ব কৰিব পাৰোঁ সেইটো হৈছে যে মই যে অলপ আগতে কৈছিলোঁ আপোনালোকক যে ভাৰতৰ ঔষধ উদ্যোগবিলাকে তেওঁলোকৰ তেওঁলোকে উলিওৱা ঔষধবোৰ যে একেবাৰে অতি উচ্চমানৰ একেবাৰে গোটেই পৃথিৱীৰ ভিতৰত যিমান উচ্চমান থাকিব পাৰে সেই সেই মানৰ লগত সম্পূৰ্ণ তুলনা কৰিব পাৰা উচ্চমানৰ সেইটো ডাক্তৰসকলক এষ্টাব্লিছ কৰিবৰ কাৰণে সেইটো প্ৰতিপন্ন কৰিবৰ কাৰণে ভাৰতৰ উদ্যোগীবিলাকে কি কৰিলে এটা কোৱালিটী অডিত বুলি বস্তু উলিয়ালে আমাৰ অডিত মানে কি টকা পইচাৰ ক্ষেত্ৰতহে অডিত হয় তেওঁলোকে ভাৰতবৰ্ষৰ মানে তেওঁলোকে সঁচাই কোন যোনে ভাবিছিল সেইটো মানিব লাগিব কাৰণ আজি ভাৰতবৰ্ষৰ ঔষধ উদ্যোগ পৃথিৱী বিখ্যাত পৃথিৱীত সব ঠাইত আজি ভাৰতবৰ্ষৰ ঔষধ উদ্যোগ চলিব ধৰিছে গৌৰৱ কৰিব পাৰোঁ আৰু তেওঁলোকে সেই কোৱালিটি অডিতটো কিয় কৰিলে যে ধৰক আপোনাৰ এখন খুব বিশ্ববিখ্যাত এটা এটা কোম্পানীৰ কোৱালিটিৰ যিজন হেড তেওঁ ৰিটায়াৰ কৰিলে বা তেওঁ কাম এৰিলে তেওঁক আৰু লৈ আহিছে কিবা এটা কামত এই আই ডি এম এটো খুলিলে ন ইণ্ডিয়ান ড্ৰাগ মেনুফেক্সাৰ এচিয়েচন খুলিলে খুলি পেলাই তেওঁলোকে কোৱালিটি অ'ডিট টিম এটা বনাই পেলালে পেলাই পেলাই যোনেই মানে বিচাৰে যোন ভাৰতীয় কোম্পানীয়ে বিচাৰে যে মোৰ কোৱালিটি অডিত লাগে পইচা খৰচ কৰিব লাগিব আপুনি কিন্তু এনেই নহয় তেওঁলোকক অহা যোৱা ভাড়া দিব লাগিব হেৰি দিব লাগিব তেওঁলোকক ৰাখিব লাগিব তেওঁলোকক আনিব পাৰে আৰু মই ক'লো নিজে অডিট কৰিলেতো মানুহে বেয়াই পায় অডিট কৰিব নিদিয়েহে মানুহে ভিতৰখন চাব দিবলৈ মানুহে বেয়া পায় ঘৰৰ ভিতৰখন যেনেকৈ চাব দিবলৈ আমি বেয়া পাওঁ তেনেকৈ বহুত কোম্পানীয়ে তেওঁলোকৰ অডিটটো কৰিবলৈ দিবলৈ ভয় কৰে কাৰণ উল্টা পল্টা কথা থাকে আমিতো সেইটোতো অডিট কৰিব দিওঁৱেই তাৰ বাহিৰে আমাৰ কোৱালিটি অডিটৰ কাৰণে আমি মানুহ লৈ আহিলোঁ মই আনিলোঁ না মই বোলো নাই এইটো মই একচেপ্ট কৰিম আৰু কলিকতাৰো তেতিয়া কলিকতায়ো কলিকতাৰ কোনো কোম্পানী অনা নাই আমি প্ৰথম আনিলোঁ অসমত আমাৰ কোৱালিটি অডিট কৰিলে বহুত ভুল পালে আমাক সেইবিলাক দেখুৱাই দি গ'ল প্ৰথমবাৰ কৰিলে দ্বিতীয়বাৰ কৰিলে দ্বিতীয়বাৰ আহি খুব ভাল পালে তৃতীয়বাৰত আমাক কোৱালিটি এক্সেলেঞ্চ এৱাৰ্ড দিলে তাৰমানে আমাৰ প্ৰডাক্ট পৃথিৱীৰ যিকোনো এটা মানে ডাঙৰ কোম্পানীৰ তুলনামূলকভাৱে তাৰ তলত নহয় সকলো ফালৰ পৰা এইটো মোৰ ডাঙৰ এচিভমেণ্ট জীৱনৰ মানে এই তেনেকৈ দুবাৰ কোৱালিটি এক্সেলেঞ্চ এৱাৰ্ড পালোঁ এবাৰ নহয় দুবাৰ এক্স কোৱালিটি এক্সেলেঞ্চ পালোঁ আৰু আমিও মানে মেনেজমেণ্টত পাইছোঁ মাৰ্কেটিঙত পাইছোঁ আই এম এম বাটাৱত পাইছোঁ মানে এৱাৰ্ড মানে এনেকুৱা হ'ল যে য'তে লেখত মানে যোনেই চাই আহি সি মানে আমাৰ কাম কাজ দেখি পেলাই মানে আচৰিত হৈ যায় মই জানিছোঁ আপোনাৰ কিতাপ পঢ়ি গম পাইছোঁ এনেই আপোনাক জানো আপুনি বিশ্ব ৰাষ্ট্ৰীয় সন্মান আৰু দুটা আন্তঃৰাষ্ট্ৰীয় সন্মান লাভ কৰিবলৈ সক্ষম হৈছে মাজতে কথো আপুনি আমাৰ ইয়াৰ পৰা কিবা পাইছেনে অসম চৰকাৰৰ পৰা কিবা পাইছে নেকি ইয়াত মই একো মনত নপৰে দেই পিছৰ প্ৰশ্নলৈ আহোঁ অসম লগতে এশ্ন কৰোঁ এতিয়া চাহ খেতি সেই মণিৰাম দেৱানীৰ দিনত তেতিয়াৰ পৰা চাহ খেতি আৰম্ভ হৈছে এতিয়া চাহ খেতিৰ দিনত চাহ খেতিয়কসকলৰ যিটো গ্লেমাৰ আছে আমাৰ ধান খেতিয়কসকলৰ সেইটো গ্লেমাৰ নাই বৰ সুন্দৰ প্ৰশ্ন দেই এইটো বৰ সুন্দৰ প্ৰশ্ন এইটো এই প্ৰশ্নটো মোৰ মোৰ ইচ্ছা যায় এই প্ৰশ্নটো অসম চৰকাৰক কৰিব লাগে বা অসম চৰকাৰে কৰিব লাগে অসম চৰকাৰক কৰিব লাগে আৰু অসম চৰকাৰেও কৰিব লাগে নিজকে কিয় এইটো আপুনি ব্ৰিটিছৰ দিনৰ কথা ক'লে টি প্লান্তাৰ এইটো ব্ৰিটিছ টাৰ্ম'লজি দেই টাৰ্মিনলজি ব্ৰিটিছে উলিয়ালে এটা টি প্লান্তাৰ আৰু সঁচায়ো আপুনি নিভা তুমি পাইছা নামৰ ক' নোৱাৰোঁ এই মই এখন লণ্ডনৰ পৰা এখন কিতাপ আনি দিছিল এবাৰ কোনোবা এজনে মানে ইমান পেথেটিক ইমান দুখ লাগে ইমান ডেকা এইটো এইবিলাক কথাটো আমাৰ অসমত ৰাইজত চৰ্চাত নাই কোনো নাজানে মানে ডেকা ডেকা ব্ৰিটিছ ল'ৰা যৌৱন হেৰে ভৰপূৰ ডেকা ল'ৰা এটা ইংলেণ্ডৰ পৰা আহিছে আহি ইয়াত কলেৰা হৈছে কালাজৰ হৈছে হাইজা হৈছে মৰি আছে কিয় আহিছিল সি ইয়াত চাহ খেতি কৰিব আহিছিল তেতিয়াতো এই বাংল'বিলাক হোৱাই নাই তেতিয়াতো এই হেৰিবিলাক মানে সেই কিতাপখন মানে মই অপুৰুগীয়া কিতাপ মোৰ লৈ গ'ল আনি দিছিলে কোনোবা এটা কোনোবা এটা টি কোম্পেনীক মই বহুত সহায় কৰিছিলোঁ এসময়ত তেওঁলোকৰ চেয়াৰমেন টেয়াৰমেন মেনেজিং ডাইৰেক্টৰ চবেই আহিছিল মোৰ তালৈ দেহা কৰিবলৈ যি হওক এটাক নহয় বহুতবিলাকক সহায় কৰিছিলোঁ আমাৰ এসময়ত চৰকাৰ আছিল বুলি ক'লোঁৱে অসমৰ চৰকাৰ দুবাৰ আছিলে গতিকে সেই সময়ত বহুত মানুহ আহে মোৰ তালৈ তাৰপিছত এই ডেকা ডেকা ব্ৰিটিছ ল'ৰা কিমান ঢুকাল সিমানেই ইয়াত ত্যাগ কৰিলে জীৱন তেওঁলোকে আহুতি দিলে অকল অসমত ইণ্ডাষ্ট্ৰী কৰিবৰ কাৰণে আৰু আজি মই এটা কথা কওঁ মোক কোনোবাই মানে আজি মাৰিলেও মাৰিব মোক কাটিলেও কাটিব মোক জিলত দিলেও দিব যে ব্ৰিটিছে অসমক যিখিনি কৰি দি গ'ল সেইখিনি কিন্তু আজিলৈ এই প্ৰায় সাতডশ শ অৱস্থা স্বাধীনতা হোৱাৰ দিল্লীয়েও সেইখিনি অসমক দিয়া নাই নিশ্চয় হয় হয় চাওক আপুনি অসমৰ মই মোৰ ককা যাৰ কথা আপুনি অকণমান অলপ আগে নাম দিছিল লৈছিলে কেশৱ নাথ ফুকনে এণ্ট্ৰেন্স পৰীক্ষা দিবলৈ যোৰহাটৰ পৰা আহিবলৈতো জাহাজ নাই কিহত আহিব বাটঘাতটো নাই সাদিন নাও মাৰি পেলাই আহিছিলে নাও লৈ নাও বৈচা মানুহ লৈ সাতন নাও মাৰি মাৰি গুৱাহাটীলৈ আহিছিল আহি পৰীক্ষা দিছিল এণ্ট্ৰেন্স পৰীক্ষা আৰু তেওঁ বৃত্তি পাইছিল সেই অসমত আৰু বৰ অসমখন কোনে সৃষ্টি কৰিছিল বৰ অসমখন কোনেও সৃষ্টি কৰা নাই বৰ অসমখন সৃষ্টি কৰিছিল ব্ৰিটিছে আৰু আজি ব্ৰিটিছ নাহা হ'লে অসমখন ম্যানমাৰৰ এটা অংশ হৈ থাকিলে মানদেশৰ এটা অংগ হৈ থাকিলে ব্ৰিটিছ অহাৰ কাৰণে অসম বৰ অসম সৃষ্টি হ'ল আৰু অসমৰ বাট ঘাট অসমৰ উদ্যোগ সকলোবোৰ এই ব্ৰিটিছে কৰা আৰু নিবা মই এইটো প্ৰশ্ন এইটো উত্তৰ দিব দিবলৈ খুব ভাল লাগিছে এই বৰ ধুনীয়া প্ৰশ্ন এইটো বৰ ধুনীয়া প্ৰশ্ন গ্লেমাৰটো কিয় নাই ধান খেতিয়ক এজনৰ আৰু চাহ খেতিয়ক এজন আচলতে চাহ খেতিয়ক বুলি ক'লে আমি যাক বুজাওঁ তেওঁ এজন চাহ খেতিয়ক নহয় তেওঁ এটা কোম্পেনীৰ মালিক অন্য যেনেকৈ ডাঙৰ কোম্পানীৰ মালিক হয় বা পাৰ্টনাৰ হয় বা ডাইৰেক্টৰ হয় বা মেনেজিং ডাইৰেক্টৰ হয় বা চেয়াৰমেন হয় তেনেকুৱা ধৰণৰ কথা তেওঁলোকে চাহ খেতিটো তেওঁলোকে নিজ হাতে নকৰে নহয় আমাৰ ধান খেতি কৰা মানুহজন হৈছে খেতিয়ক তেওঁ নিজে হাতে নাঙল লৈ বোকা খচি তেওঁক হা হাল মাৰি ধান খেতি কৰে আজিকালি বাৰু পাৱাৰ টিলাৰো মাৰে ট্ৰেক্টৰো মাৰে কিন্তু চাহ খেতিয়কজনে তেওঁ কয় নিজকে চাহ খেতিয়ক বুলি এইটো ব্ৰিটিছৰ দিনৰ কথা কিন্তু তেওঁ নিজে একো কৰিব নালাগে নহয় তাত যিবিলাক মজদুৰ ভাইসকল আছে বনোৱা ভাইসকল আছে তেওঁলোকে সেই আচল কামবিলাক কৰে কোৰ মৰা চাহপুলি ৰোৱা চাহ গছ ৰোৱা এইবিলাক তেওঁলোকে কাম কৰে গতিকে আজি আজি আমি এই কম্পেৰিজনটো কৰিব নোৱাৰোঁ এই তুলনাটো আমাৰ কৰাটো ঠিক নহ'ব এজন চাহ খেতিয়ক আৰু এজন ধান ধানৰ খেতিয়ক চাহ খেতিয়কজন আচলতে চাহ খেতিয়ক নহয় তেওঁ এটা কোম্পেনীৰ মালিক চাহ খেতি কোম্পেনীৰ মালিক